ডক্টর হিমন্ত বিশ্ব শর্মার প্রতি মোৰ কোনো ব্যক্তিগত আক্রোশ নাই। ডক্টর হিমন্ত বিশ্ব শর্মায় কথা কয় কিন্তু কাম নকৰে, আৰু কাম নকৰে কাৰণে আমি তেওঁক বারে বারে প্রত্যাহ্বান জনাব লগা হয়। তেওঁ আভুয়া ভরা কথা কয়, তেওঁ যিবিলাক কথা কয় তাৰ 99% মিছা কথা কয়, আৰু এই ধৰণে জনসাধাৰণক আভুয়া ভৰি পেলাই এজন মানুহ সদায় মুখ্যমন্ত্রী হৈ থাকিব নোৱাৰে। এইটো সঁচা কথা। যেতিয়া ডক্টর হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী হোৱা নাছিলে, তেতিয়াহলে অসমৰ বহু মানুহে ভাবিছিলে যে ডক্টর হিমন্ত বিশ্ব শর্মা অসমৰ মুখ্যমন্ত্রী হলে অসমৰ স্বার্থ সুরক্ষিত হব, অসম উন্নতি আর প্রগতির বাতরে আগবাড়ি যাব। কিন্তু এই যে 3 বছরীয় ডক্টর হিমন্ত বিশ্ব শর্মার কার্যকাল, সেই কার্যকালত এটা কথা স্পষ্ট হয়ে গেছে যে ডক্টর হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী হিসাবে হয়তো অসমৰ ইতিহাসের সকলোতকৈ ব্যর্থ মুখ্যমন্ত্রী। আজি তেওঁ নিজৰ দলটোক শৃঙ্খলিত করে রাখব পারা নাই, দলটোৰ ভিতৰত বিদ্রোহ হয়েছে। আজি দলটোর একাংশ জ্যেষ্ঠ নেতাই কনিষ্ঠ নেতার লগত তর্কাতর্কিত অবতীর্ণ হয়েছে, ক্ষমতা কেন্দ্রিক যুজবাগরত অবতীর্ণ হয়েছে। আজি বিজেপি দলটো, যেটো দল তেওঁ কৈছিলে যে পার্টি উঠে ডিফারেন্স, নীতিনিষ্ঠ দল, সৎ আদর্শবান ব্যক্তিরে ভরি আছে, সেই দলটো দুর্নীতিগ্রস্ত ভ্রষ্টাচারী লোকের পরিভর ঘটিছে। এগৰাকী মহিলা ইন্দ্রাণী তহবিলদারে দুঃখজনকভাবে আত্মহত্যা কৰিবলগা ঘটনা ঘটিছে, আৰু সেই ঘটনাৰ লগত এজনৰ পাছত আনজন জ্যেষ্ঠ নেতাৰ নাম উচ্চাৰিত হৈছে। গতিকে এই ধৰণৰ দুৰ্নীতিগ্ৰস্ত ভ্ৰষ্টাচাৰী লোকসকলৰে বিজেপি পৰিপূৰ্ণ হৈ পৰাৰ পাছত এই দলটোৰ অসমৰ ৰাজনীতিত কি ভৱিষ্যত আছে? অসমৰ জনসাধাৰণে কংগ্ৰেছৰ অপশাসনৰ পৰা মুক্ত হ'বৰ কাৰণে বিজেপিক ভোট দিছিলে। এতিয়া কংগ্ৰেছৰ সলনি বিজেপি ক্ষমতালৈ অহাৰ পিছত বিজেপিৰ যি ভ্ৰষ্টাচাৰী দুৰ্নীতিগ্ৰস্ত ৰূপ দেখিছে, আৰু যিধৰণে এটাৰ পাছত আনটো খিলঞ্জীয়া বিৰোধী সিদ্ধান্ত বিজেপি সরকারখানে লৈ আছে, সেই কথাবিলাকৰ পৰা এটা কথা স্পষ্ট হৈ পৰিছে যে অসমৰ জনসাধাৰণে এতিয়া অনুতপ্ত হৈছে। যিখন বিজেপি সরকারক অসমৰ চৰকাৰে জাতি মাটি ভেটি ৰক্ষাৰ কাৰণে আনিছিলে, সেই চৰকাৰখনে অসমীয়া জাতি মাটি ভেটিৰ অস্তিত্ব বিপন্ন কৰি তুলিছে। আৰু এই কথাবিলাক বুজি নাপাবলৈ অসমীয়া ভোটাৰ সচেতন নোহোৱা নহয়। অসমীয়া ভোটাৰে সকলো কথা বুজি পায়, আৰু অসমীয়া ভোটাৰে এতিয়া এটা নিৰ্বাচনৰ কাৰণে বাট চাই আছে। আপোনালোকে দেখা পাব 2024ৰ নিৰ্বাচনত যদি বিৰোধী দলে প্রত্যেকটো সমষ্টিতে উপযুক্ত প্রার্থী প্রক্ষেপ করে, তেতিয়াহলে বিজেপিয়ে অসমৰ নির্বাচনত ধূলিসাৎ হয়ে যাব। ডক্টর হিমন্ত বিশ্ব শর্মা হিতাধিকারী আছে, তেওঁ শেষ রক্ষা করব নোৱাৰে। কেজিমান চাউল কেইটকামান একাউণ্টত ভৰাই দিলে অসমীয়া জনসাধারণে বিজেপিক গদগদ হৈ পেলাই ভোট দিবলৈ নাযায়। আজি অসমীয়া ভোটারক যদি তেওঁ বিক্রি হওয়া ভোটার বুলি পেলাই ভাবিছে, বিবেক বিক্রি করা ভোটার বুলি ভাবিছে, তেতিয়াহলে ডক্টর হিমন্ত বিশ্ব শর্মায়ও ভুল করেছে। আজি আপোনালোকে চাওক কি ধরনের দুর্নীতির জাহ গৈছে এই সরকারখন। যিখন সরকারে কৈছিল যে 1,00,000 নিবনুৱাক আমি এটকাও ঘুষ নোলোৱাকৈ গৈ পেলাই চাকৰি দিম, সেই সরকারখনৰ এতিয়া তদন্তৰ আওতাত আহিছে। তেওঁলোকৰ এগৰাকী নেত্ৰী আত্মহত্যা কৰাৰ পিছত পোহৰলৈ আহিছে যে বাজপেয়ী ভৱনৰ পৰা চাকৰি এখন বৃহৎ বজাৰ বহিছিলে। গতিকে এই যে মুখ্যমন্ত্রীর কথা আর কামৰ মাজৰ পার্থক্য, সেই কথাবিলাক কিন্তু অসমৰ জনসাধাৰণে এতিয়া লক্ষ্য কৰিছে, আৰু ডক্টৰ হিমন্ত বিশ্ব শর্মাক 2024ৰ নিৰ্বাচনত অসমৰ জনসাধাৰণে জবাবদিহি কৰিব। এতিয়া কথাটো হৈছে যে কংগ্ৰেছ আৰু আন আন বিৰোধী দলসমূহে বিজেপিক অসমৰ ৰাজনীতিত পৰাজিত কৰিব পাৰিবনে নোৱাৰে, এই ক্ষেত্ৰত কংগ্ৰেছৰ স্থিতি কিন্তু এতিয়াও অস্পষ্ট। কংগ্ৰেছে বিৰোধী নেতৃত্বত যিধৰণে আগবঢ়াই লৈ যাব লাগিছিলে সেইধৰণে আগবঢ়াই নিব পৰা নাই। কংগ্ৰেছৰ নেতাসকলে এতিয়া সমষ্টি সমষ্টি ঘূৰি ফুৰিছে আৰু কৈ ফুৰিছে যে মই প্ৰাৰ্থী হ'ম এইটো সমষ্টিত, কোনোবাই কৈছে যে মই প্ৰাৰ্থী হ'ম অমুকটো সমষ্টিত, কিন্তু তেওঁলোকে এই কথা স্পষ্টকৈ ক'ব পৰা নাই যে তেওঁলোকক কিয় জনসাধাৰণে এতিয়া গ্ৰহণ কৰিব। যিসকল কংগ্ৰেছী নেতাই এতিয়া টিকেটৰ আশাত সমষ্টিত অলিয়ে গলিয়ে ঘূৰিছে, যোৱা 5টা বছৰক তেওঁলোকে সমষ্টিৰ ভোটাৰে দেখাই পোৱা নাছিলে। গতিকে ভোটাৰ সচেতন বুলি পেলাই মই আগতেও কৈছো, বিজেপি পৰাজিত হ'ব যদি বিৰোধী দলসমূহে উমৈহতীয়াভাৱে এটা সমষ্টিত এগৰাকী উপযুক্ত প্ৰাৰ্থী দিব পাৰে। যদি জাবৰ জোথৰক প্ৰাৰ্থিত্ব দিয়ে, তেতিয়াহলে কিন্তু বিজেপিক পৰাজিত কৰাটো কঠিন হৈ পৰিব। এইকাৰণে কঠিন হৈ পৰিব কাৰণ তেওঁলোকৰ হাতত সাংগঠনিকভাৱে এটা বৃহৎ শক্তি আছে যিটো বিৰোধীৰ হাতত আজিৰ তাৰিখত নাই। বিরোধী যদি জয়ী হবলে হয়, তেতিয়াহলে জনসাধারণের আস্থা অর্জন করব লাগিব, জনসাধারণে বিরোধী জয়ী করব পাৰিব লাগিব। বিরোধী নেতাসকলে যদি ভাবিছে তেওঁলোকৰ মুখ চাই পেলাই জনসাধারণে ভোট দিব, সেইটো ভুল ভাবিছে। আসলে বিজেপির অপকর্ম, বিজেপির অপশাসন আর বিজেপির জাতিদ্রোহী কাম কাজের কারণে জনসাধারণ অসন্তুষ্ট হয়েছে, তেওঁলোকৰ মনত ক্ষোভ আর ঘৃণার জুই জ্বলিছে বিজেপির প্রতি। কিন্তু বিরোধী নেতাসকলের প্রতি এতিয়াও জনসাধারণের মনত আস্থা অহা নাই, বিরোধী নেতাসকলক এতিয়াও জনসাধারণে আস্থাত লওয়া নাই। এইকাৰণেই লোৱা নাই কাৰণ এই বিৰোধী নেতাসকলে ক্ষমতাত থাকোঁতে জনসাধাৰণৰ জীৱন দুৰ্বিবাহ কৰি তুলিছিলে, তেওঁলোকো ক্ষমতাৰ অংশীদাৰ আছিল আৰু সেইখিনি সময়ত তেওঁলোকে অপশাসনৰ অংশীদাৰ হৈছিলে। গতিকে অসমৰ ভোটাৰ ৰাইজে এটা কথা ঠিক কৰিব যে 2024 চনত দিল্লীত যোনে অসমীয়া স্বাৰ্থৰ কথা কব, অসমীয়া জাতীয়তাবাদৰ কথা কব, অসমীয়া খিলঞ্জীয়াৰ প্ৰভুত্বৰ অধিকাৰ সংগ্ৰামখন আগবঢ়াই লৈ যাব, তেনেকুৱা ধৰণৰ শক্তিশালী পাৰ্টিসমূহে খিলঞ্জীয়া সমষ্টিসমূহত অসমৰ জনসাধাৰণে ভোট দিব। আৰু এইটো একো ডাঙৰ কথা নহয়, অসমৰ ৰাজনীতিত
সদায় লক্ষ্য করা যায় যে অসমীয়া জনসাধারণে কিন্তু উপযুক্ত প্রার্থীক ভোট দিয়ে লাগিলে তেও জি দলরে নহক আর সেই কথাবিলাকৰ পৰা এই কথাটো স্পষ্ট যে কংগ্রেসে যদি ভাবে যে তেওঁলোকে বিরোধী দলৰ নামত এখন ভেকু ভাওনা কৰি পেলায় তেওঁলোকে নিজৰ মানুহ কেইজনক নির্বাচনত জয়ী কৰি লৈ যাব পাৰিব তেতিয়াহলে কিন্তু তেওঁলোকে ভুল কৰিছে আৰু এই ভুলৰ পৰিণাম তেওঁলোকে ভোগ কৰিব।